কবিতাৰ শিৰোনাম বিৰহৰ সুৰত বন্দী। কবিতাৰ কথা মৃন্ময় ৰাজবংশী। কবিতাৰ পাঠ পবিত্ৰ ৰাজবংশী। বিষাদৰ আৱৰণত খোদিত নীৰৱ সপোনৰ আখৰ, আশাৰ জোনাকে তাত ঢালি দিয়ে স্নিগ্ধ পোহৰ। আত্মাৰ সুৰে গুণগুণাই প্ৰতীক্ষাৰ নীৰৱ গান, নিস্তব্ধ হৃদয়ত বিৰহৰ গহীন টান। আঁতৰ হিয়াত নিঃশব্দে জাগে তৃষাৰ উশাহ, প্ৰেমৰ কাব্যত আঁকিছোঁ তোমাৰেই প্ৰতিচ্ছবি মোৰ অনুভৱৰ তুলিকাৰে। মেঘৰঞ্জনী চুলিৰ সুবাস, ওঠৰ আধা ফুটা হাঁহিৰ তেজস্বিতাই বুকুত সিঁচিছিল প্ৰণয়ৰ বীজ, নীৰৱে নিবিড় নিভূতে। তোমাৰ মায়াবী চকুৰ ব্যঞ্জনাময়ী দৃষ্টিয়ে কৰেহি আঘাত বাৰে বাৰে মোৰ ৰক্তবৰ্ণ কলিজাত। তোমাৰ আমুক সেই আঘাতৰ প্ৰত্যাক্ৰমণত আৰ্তনাদ কৰাৰো নাছিল সুৰুঙা, এক নিঃশব্দ শূন্যতা। তোমাৰ লক্ষ্য নিখুঁত, সূতাৰ দৰে নিৰ্মম। তোমাৰ আগত প্ৰীতিগ্ৰস্ত হৈ পৰিব সব্যসাচী অৰ্জুন, ব্যৰ্থ হ'ব বাসুদেৱৰো সুদৰ্শনৰ চূড়ান্ত দৃপ্ততা। প্ৰেমৰ যুদ্ধত তুমি বিজয়িনী, অনুকম্পাহীন দেৱী, কিন্তু বিষাদেৰে ধোঁৱাচ্ছন্ন এই হৃদয়ৰ দস্তাবেজত অস্তাচলৰ ৰঙে আঁকে আকপাক বিৰহৰ। দূৰণিত খগস্তনিত ক্লেশৰ বিস্ময়ৰ তালে তালে জীৱন মূৰত আশাৰ ত্ৰস্ত ধ্বনি উৰে মৰু ভাস্কৰ্যৰ মাজেৰে। মই হেঁপাহৰ শোকেৰে আঁকিছোঁ নীৰৱে তোমাৰ প্ৰতিচ্ছবি। ভগ্ন কুঁহিপাতৰ দৰে আলোড়িত হৃদয়ত নাজানো এই বসন্তৰ শিমলু কেতিয়া হ'ব। হেমন্তৰ গন্ধৰাজ কিম্বা চন্দ্ৰ মল্লিকাৰ দৰে সান্তনাময়, কিন্তু তোমাৰ স্মৃতিৰ জোনাকত জ্বলি থাকিম নিস্তব্ধ শিখা হৈ। নীৰৱতা মোৰ সৃষ্টিৰ সংগীত, তোমাৰ অভাৱেই মোৰ অনুভৱৰ গোপন গীত। কালৰ বিস্মৃতিটো ম্লান নহয় তোমাৰ স্মৃতিৰ জ্যোতি, হিয়াৰ কাব্যত লিখিম তোমাৰ নাম। ইয়াৰ অক্ষৰবোৰ হ'ব মোৰ আত্মাৰ গোপন ধ্বনিৰ দাম।